দেশৰ প্ৰথমটো মাল্টি মডেল লজিষ্টিক পাৰ্ক স্থাপন হ'ব অসমৰ বঙাইগাঁও জিলাৰ যুগীখোপাত। ভাৰতমালা পৰিযোজনাৰ অধীনত এই পাৰ্কৰ জৰিয়তে পথ, ৰেল, আকাশী আৰু জলপথেৰে হ'ব পোনপটীয়া সংযোগ। এই প্ৰকল্প ব্যয় প্ৰায় 700 কোটি টকা। আজি দিনৰ 11 বজাত কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে ভিডিঅ' কনফাৰেন্সিঙৰ আধাৰশিলা স্থাপন কৰে এই লজিষ্টিক পাৰ্কৰ। এই অনুষ্ঠানত উপস্থিত আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আৰু যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী। আনহাতে এই অনুষ্ঠানত উপস্থিত থাকিব ডনাৰ মন্ত্ৰী ডঃ জিতেন্দ্ৰ সিং, কেন্দ্ৰীয় খাদ্য সংশোধন মন্ত্ৰী ৰমেশ্বৰ তেলী, বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাও। The logistics park is proposed to be developed in two phases. Phase 1 is expected to be completed and operational from 2023. Phase 2 will be completed and operational by the year 2024.